Good evening, everyone. Apni han sob ki evening la khobor welcome crazy. Sob se ake khobor du line ase ki Assam Rifles khan laga latest development lagi sab tu le. Tai khan pra ekta NACN KYA laga active insurgent ke tu le. Aru idu pade duita overground workers khan ke Arunachal Pradesh pra tu le turi bolle parise wina janule paise. Assam Rifles khan pra tu le. Idu ekta active insurgent NACN KYA laga hat prado warlike stores khan bi paigina sekina kwasi aru duita overground workers khan laga hat pradule 5,60,000 cash puisa ge jontule black money sekina kwasi etu bi paise aru alag stores khan tu indo myanmar border re jairampur circle changlang district arunachal pradesh par paise gogina bi khobor aise etu mamla upore tai khan pra etu tin jon manan arrest korigina tai khan laga upore investigation to kori ase gogina khobor ekta ai thaka dule apni sob ke bi jana diyeche khobor pai thaka di November 17 laga din de ekta state level debate competition dule Christian Higher Secondary School convenant hall Dimapur de jontu laga theme dule tribal freedom fighter laga obode luise bina kwasi aru itu competition dule jan jatiya gaurav divas laga jontu le itu ke remember kurina itu laga occasion laga celebrate kurina bole tai kan pra itu ekta state level debate competition dule rakhina thakise kurina bi khobor aise খবর পাই থাকে বোলে আসাম লগা তামুলপুর ডিস্ট্রিক্ট লগা শান্তিপুর বস্তি কোন বোলে ইন্ডিয়া আর ভূটান লগা বর্ডার আছে তাদের ফিনে বোলে ওয়াইল্ড এলিফেন্টস মানে জঙ্গল লগা হাতি খান বোলে ইদু ব্রড ডে লাইট মানে দিন দেহি ফ্রাইডে লগা দিন দে আহিসে গুণ কাছে আর ইয়েতে খবর পালে হিসাবতে ইদু দিন দিলে কমসে কম 100 প্রাবি বেশি ইদু এলিফেন্টস খান দিলে ইদু বস্তিতে আচানক প্রায় না ইদু বস্তি লগা যোন একটা স্কুল দেখছি ইটো স্কুল লগা ওচৰতে আগিনাত থাকিছে গুণ কৈছে আৰু ইয়াতে ইটো স্কুল লগা ওচৰতে আহাৰ টাইম দিলে লোকেলছ আৰু যোনটোলে ফৰেষ্ট ডিপাৰ্টমেণ্ট খান পৰা দিলে তাতে পুঞ্জে কিনা ইটো হাতী খানকে দিলে কেইটাবলৈ কোচিছ কৰি থকা সময় দেৱী পাৰা নাই গুণাবি জানলৈ পাইছে আৰু পিছতে ইটো হাল্লা দেখা পিছতে আৰু বি বেছি লোকেলছ মানুহ খান আৰু ফৰেষ্ট ডিপাৰ্টমেণ্ট লগা আৰু বি টীম খান দুৱাই কিনা বোলে ইটো হাতী খানকে খেদাবলৈ কোচিছ কৰি থকা সময় দে লাষ্টেতো ইটো হাতী খান বি যাইছে কোকিনা বি খবৰ আহিছে এইটোলৈ কোৱা নিচিনা আসাম লগা তামুলপুৰ ডিষ্ট্ৰিক্ট লগা ভিতৰতে থকা শান্তিপুৰ বস্তি কোন দৌলে ইণ্ডো ভূটান বৰ্ডাৰত আছে তাতে পিনে লগা হাদছা আছে বুইনা ভিউৱাৰ্ছ খান চবকে বি জনাই দিয়াছে খবৰ এটা পাই থকা দোলে নৱেম্বৰ 17 লগা দিন দে অৰুণাচল প্ৰদেশ লগা চাংলাং ডিষ্ট্ৰিক্ট ভিতৰতে ফায়াৰিং ইনচিডেণ্ট হৈ কিনে বোলে চিটুৱেশ্যনটো বেছি গৰম আছে কোকিনে বি জানিবলৈ পাই আছে এইটো ফায়াৰিং ইনচিডেণ্ট বোলে ইউথছ খান লগা গ্ৰুপ আৰু আসাম ৰাইফলছ লগা ট্ৰুপাৰ্ছ খান লগৰ মাজতে হৈ কিনে থাকিছে এইটো আসাম ৰাইফলছ লগা ট্ৰুপাৰ্ছ খান তোলে একটা গ্ৰুপ যোনটো দে তিনিটা ইউথ খান থাকিছে কোনো আছে তাই খানকে তোলে গলি মাৰি কিনে থাকিছে কোনো আছে আৰু খবৰ পালে হিচাপে এইটো তিনিজন ইউথ তোলে হাণ্টিংতে যায় কিনে থাকিছে কোনো বি জানিবলৈ পাইছে ইটো তিনজন ইউথ লগা মাজতে একটা ইউথ কোন লগা নাম লিমং লুংৰি থাকিছে তাই তোলে তাই লগা লেফ্ট ঠেংটো গলি লাগি কিনা থাকিছে কোনো বি জানিবলৈ পাইছে আৰু ইটো গলি মাৰা হোৱাৰ পিছতে ইউথ খান প্ৰাবি আসাম ৰাইফলছ লগা ট্ৰুপাৰ্ছকে গলি মাৰিবলৈ শুৰু কৰিছে কোনো কৈছে আৰু ইটো গলি মাৰা মাৰি হৈ থকা সময়তে একটা আসাম ৰাইফলছ লগা জৱানটো ইটো গলি পৰা লাগি কিনে বুলি তাই লগা হালতো বেছি ছিৰিয়াছ কণ্ডিশ্যনতে আছে কোনো বি জানিবলৈ পাইছে ইটো আসাম ৰাইফলছ খান পৰা এনেকুৱা গলি মাৰা দিলে তাই খান পৰা ডাউট কৰিছে কি ইটো যোনটো মানুহ খান আছে তাই খান দিলে কোনোবা মিলিটেণ্ট খান আছে আৰু তাই খান পৰা দিলে কিবা এইটো বিয়া কাম কৰিবলৈ অহাৰ কাৰণে তাই খান পৰা এইটো ছাছপেক্ট থাকি না গলি মাৰি কিনে শুৰু কৰিছে কোনো কৈছে ইটো হাদছা হোৱাৰ পিছতে লোকেলছ খান পৰা আসাম ৰাইফলছ লগা কেম্প দিলে কোনটো খাৰচাংতে থাকিছে তাতে আহি কিনা ইটো আসাম ৰাইফলছ লগা খিলাফতে প্ৰটেষ্ট কৰিছে কোনো কৈছে আৰু এইটো মামলাৰ ওপৰতে কণ্ট্ৰল আনিবলৈ বুলি হেভি ছিকিউৰিটি খান বি এইটো এৰিয়াতে ডিপ্লয় কৰি কিনে আছে কোকিনা বি জানিবলৈ পাই আছে ডেটছ ইট এভৰি ওৱান থেংক ইউ ছ' মাছ ফৰ ৱাচিং দ্য ভিডিঅ'